মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষ তোমালোকক স্বাগতম জনাইছো মই অংগৰাগ ভূঞা আৰু মই তোমালোকক অসমীয়া বিষয়ে পাঠ্যপুথি অংকুৰণৰ ত্ৰয়োদশ পাঠ প্ৰাকৃতিক দুৰ্যোগৰ প্ৰশ্ন উত্তৰ আৰু ক্ৰিয়াকলাপৰ আলোচনা লৈ আহিছো আৰু এই পাঠটিত সন্নিৱিষ্ট হোৱা ক্ৰিয়াকলাপ বা প্ৰশ্ন উত্তৰ আমি এতিয়া আলোচনা আৰম্ভ কৰিম পাঠভিত্তিক ক্ৰিয়া উত্তৰ দিব লাগে তোমালোকে প্ৰশ্ন পঢ়িছা নহয় এতিয়া উত্তৰ দিবা অসমত প্ৰলয়ংকাৰী ভূমিকম্প হোৱা ছন্দা কি কি দুটা বৰ ডাঙৰ ভূমিকম্প হৈছিল নহয় এটা হৈছিল ওঠৰশ সাতান্নব্বৈ আৰু এটা ঊনৈশশ পঞ্চাশ ওঠৰশ সাতান্নব্বৈ আৰু ঊনৈশ পঞ্চাশ অসমত প্ৰলয়নকাৰী ভূমিকম্প হোৱা চন্দটো হল ওঠৰশ সাতান্নব্বৈ ঊনৈশশ পঞ্চাশ মনত আছে নহয় দ্বিতীয় প্ৰশ্ন ওঠৰশ সাতান্নব্বৈ চনত অসমত হোৱা ভূমিকম্পৰ উৎপত্তিস্থল কি হৈছিল বাৰু কাছিয়া জয়ন্তীয়া পাহাৰ নহয় জানো ওঠৰশ সাতানব্বৈ চনত অসমত হোৱা ভূমিকম্প আছিল আছিল খাচিয়া জয়ন্তী পাহাৰত আছিল এতিয়া তৃতীয় প্ৰশ্ন পাৰিম আমি তৃতীয়টো প্ৰশ্ন চোৱা দুহেজাৰ এক চনৰ ছাব্বিছ জানুৱাৰীত ভাৰতৰ কোন ৰাজ্যত ভূমিকম্প হৈছিল দুহেজাৰ এক চনৰ ছাব্বিছ জানুৱাৰীত গুজৰাট ৰাজ্যত ভূমিকম্প হৈছিল ভাৰতৰ গুজৰাটত ভূমিকম্পটো হৈছিল মনত পৰিছে নে তোমালোকৰ এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ কোন চনৰ ভূমিকম্পটোৰ পৰা অসমত বানপানীৰ প্ৰকোপ বাঢ়িল বানপানী কেতিয়াৰ পৰা বেছি হবলৈ ধৰিলে মনত পৰিছেনে এটা ভূমিকম্প হওঁতে গোটেই অৰুণাচলৰ পাহাৰবোৰ বহু বহু কিছুমান নদীৰ ওপৰত আহ নদীখিনি ঠাইখিনি বাম কৰি পেলালে ফলত নদীবোৰৰ শংকৰ নদীৰ সংকোচন ঘটিল নদীৰ বুকুসূৰ বাম হৈ গল আৰু অসমত বানপানী প্ৰকোপ বাঢ়িল মনত পৰিছে নহয় ঊনৈশশ পঞ্চাশ চনৰ ভূমিকম্পটোৰ ফলত ঊনৈশশ পঞ্চাশ চনৰ ভূমিকম্পটোৰ ফলত অসমত বানপানীৰ প্ৰকোপ বাঢ়িবলৈ ললে তলৰ প্ৰশ্নকেইটা আলোচনা কৰি উত্তৰ দিয়া চান্দুবিনেদৰে সৃষ্টি হল এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে নিশ্চয় জানা যে সেই ভূমিকম্পটোতে ওঠৰশ সাতানবৈ চনৰ ভূমিকম্প হোৱাৰ লগতে চান্দুবি বিলৰ সৃষ্টি হৈছিল আগতে তাত পাহাৰৰ নিচিনা ওখ ওখ ঠাই আছিল কিন্তু সেই ঠাইৰ তললৈ গৈ তাত এটা বিলৰ সৃষ্টি হল ঊনৈছশ পঞ্চাশ চনৰ ভূমিকম্পৰ ফলত অসমত কি কি পৰিৱৰ্তন হৈছিল ঊনৈছশ পঞ্চাছ চনৰ যেতিয়া ভূমিকম্প হৈছিল অসমত কি কি পৰিৱৰ্তন হৈছিল সেই যে বানপানী হ'বলৈ ধৰিছিল ভূমিকম্পৰ ফলত গছ গছনিৰে অৰুণাচল পাহাৰৰ বিশাল অংশ সহায় বৰদোত্তৰ বুকু বাম কৰি পেলালে অৰুণাচল পাহাৰবোৰ সহায় নিলে বৰদোতৰ বুকু বাম হৈ গল ফলত অসমত প্ৰলয়ংকাৰী বানপানী হৈছিল আৰু বহুত নদীৰ গতিপথৰ পৰিৱৰ্তন হৈছিল বহুত নদী ৰাস্তাই সলনি হৈ গলগৈ নদীবোৰ যোৱা ৰাস্তাই সলনি হৈ গলগৈ আৰু ফলত অসমত এতিয়াও বানপানীৰ প্ৰকোপ বাঢ়িবলৈ ধৰিলে শুনিয়ে থকা নহয়নে এতিয়া কোৱাচোন চুনামীনো কি চুনামী হৈছে সাগৰত হোৱা ভূমিকম্প আগ্নেয়িৰি উদগীৰন আৰু সমুদ্ৰ গৰ্ভ আলোড়নৰ কাৰণে পানীৰ ওপৰত সৃষ্টি হোৱা প্ৰবল ঢৌ চুনামী বুলি কোৱা হয় পাৰত আহি ডাঙৰ ঢৌ আহি গোটেইখিনি বানপানীৰ দৰে গোটেইখিনি বিয়পাই পেলাই প্ৰবল ক্ষতি কৰে সেইটোৱেই হৈছে চুনামী এতিয়া আমি পিছৰ প্ৰশ্নটো চাওঁ ভাৰতবৰ্ষত কেতিয়া আৰু কোন কোন ঠাইত প্ৰভাৱ পেলাইছিল মনত পৰিছিলে বাৰু আন্দামান নিকোবৰত পেলাইছিল তামিলনাডুত পেলাইছিল দুহেজাৰ চাৰি চনৰ ছাব্বিছ ডিচেম্বৰত ভাৰতবৰ্ষৰ তামিলনাডু আন্দামান নিকোবৰ দ্বীপপুঞ্জ আদি অঞ্চলত চুনামীয়ে প্ৰভাৱ পেলাইছিল তামিলনাডু আন্দামান নিকোবৰ দ্বীপপুঞ্জত বেছিকৈ প্ৰভাৱ পেলাইছিল ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণৰ প্ৰশ্ন তলত দিয়া শব্দকেইটা বাক্য সাজি কোৱা আৰু লিখা পাহাৰ বনভোজ চান্দুবিন্দ এইকেইটা শব্দৰে বাক্য ৰচনা মই নিজে কৰি দেখুৱাইছো তোমালোকক কিন্তু এইটো মই লগতে কবলৈ নাপাহৰো যে এনেধৰণৰ শব্দ ব্যৱহাৰ কৰি বাক্য কিন্তু তুমি নিজেও ৰচনা কৰিব পাৰিব লাগিব তোমালোকে মই দিয়া শব্দকেইটা বা মই দিয়া বাক্য ৰচনা কেইটা চাবা আৰু ইয়াৰ সহায় লৈ নিজৰ বাক্য কিন্তু নিজে ৰচনা কৰি মনত ৰাখি থবা এতিয়া পাহাৰ কিছু নীলাচল পাহাৰত কামাখ্যা দেৱীৰ মন্দিৰ আছে দুই নম্বৰ বনভোজ যোৱা বছৰ আমি পবিতৰালৈ বনভোজ খাবলৈ গৈছিলো চান্দুবি চান্দুবি যদিও দেখা নাই হয়তো নেদেখা মানুহ এজনৰ কথা লিখিছো আনন্দ পুতেকৰ প্ৰশংসা শুনি মাকে বৰ আনন্দ পালে আতংক বাঘৰ গোজৰণীয়া অঞ্চলটোত আতংকৰ সৃষ্টি কৰিলে আনহাতে ভূমিকম্প ভূমিকম্পৰ ফলতেই চান্দুবিৰ বিলৰ সৃষ্টি হৈছিল একেবাৰে মই সহজ সহজকে কেইটামান বাক্য ৰচনা কৰি দেখুৱাইছো তোমালোকে এইকেইটাৰ সহায় লৈ নিজৰ বাক্য ৰচনা কৰিবা পাঠত ফোৱা তলৰ শব্দকেইটা কেনেদৰে গঠন হৈছে চোৱা প্ৰকৃতিৰ যুগ ইক হৈ গল প্ৰাকৃতিক জয়ন্ত ইয়া জয়ন্তীয়া ৰূপান্তৰিত ৰূপান্তৰিত সাৱধানতা হলৱৈ সাৱধানতা ওপৰৰ উদাহৰণ কেইটাত শব্দৰ পাছত প্ৰত্যয় লগ হৈ একোটা অৰ্থপূৰ্ণ শব্দ গঠন হৈছে প্ৰথম শব্দটো হৈছে মূল শব্দ বা প্ৰকৃতি এইটো হল মূল শব্দ আৰু এইকেইটা হৈছে প্ৰত্যয় এতিয়া আমি প্ৰত্যয় যোগ কৰিম বাৰু এই মূল শব্দ বা প্ৰকৃতিৰ লগত একোটাকৈ প্ৰত্যয় সংযোগ কৰা হৈছে এই সংযোজিত ৰূপটোৱে হৈছে প্ৰত্যয় এই যে ইক ইয়াৰ যোগ হৈছে সেইকেইটাকে প্ৰত্যয় বুলি কৈছে প্ৰকৃতি যুগ ইক প্ৰাকৃতিক ইয়াৰে প্ৰত্যয় হল ইক ইক প্ৰত্যয় ইয়াত যোগ হৈছে এতিয়া আমি ইয়াক তা প্ৰত্যয় লগ ল'ম সাৱধান আমি যদি তা লগাই দিওঁ কি হব সাৱধানতা সাৱ ধান আৰু তাত লগ লাগি যাব তাৰপিছত বিচ্ছিন্ন বিচ্ছিন্নতা তাৰপিছত থাকিল বিভিন্ন বিভিন্নতা তাৰপিছত থাকিল বিশাল বিশালতা আৰু শেষত থাকিল কি প্ৰসাৰ প্ৰসাৰতা একেবাৰে সহজ নহয়নে বাৰু কেৱল তাতো আমি লগাই দিয়ে এটা নতুন শব্দ আমি পাই গৈছো যিখিনি নহওঁ আৰু মই ছাত্ৰ ছাত্ৰীসকল আমি যিটো পাঠ আলোচনা কৰি আছিলোঁ সেই আলোচনাটোৰ এই ভাগটো আমি ইয়াতেই সমাপ্তি পেলাইছোঁ পৰৱৰ্তী ভাগত আৰু কিছুমান প্ৰশ্ন যিখিনি বাকী আছে সেই প্ৰশ্নখিনি আলোচনা আমি পৰৱৰ্তী ভাগত কৰিম তেতিয়ালৈকে তোমালোকে মোক বিদায় দিয়া ধন্যবাদ